আজি মই মোৰ পাঠ আৰম্ভ কৰাৰ আগতে কিছু কথা ক'ব বিচাৰিছোঁ, যে যিসকলে মোক বিভিন্ন বিষয়ত ক'বৰ কাৰণে ফেচবুকৰ মেছেঞ্জাৰত অনুৰোধ জনাইছে, তেওঁলোকৰ কাৰণে মই কওঁ যে তেওঁলোকে মোক মোৰ সুবিধাৰ্থে মোৰ ইউটিউব চেনেলত মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিলে মোৰ বিশেষ সুবিধা হ'ব, যিহেতু মই মোৰ মেছেঞ্জাৰটো বৰ বিশেষ ইউজ নকৰোঁ। সেইকাৰণে তেওঁলোকে মোক কমেণ্ট বক্সত কমেণ্ট দিলে তেওঁলোকৰ বিষয়সমূহ আলোচনা কৰিবৰ কাৰণে মোৰ সুবিধা হয়। তৃতীয়তে, যিসকলে মোৰ ভিডিঅ'ৰ প্ৰতি আগ্ৰহী তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো টিপি ধৰিলে তেওঁলোকে মোৰ পৰৱৰ্তী সময়ৰ যিসমূহ ভিডিঅ' সেইসমূহৰ বিষয়ে জ্ঞাত হ'ব। মই কোনো এটা ভিডিঅ' আপলোড কৰিলেই বেল আইকনৰ সহায়ত তেওঁলোকে নিজৰ মোবাইলৰ ন'টিফিকেশ্যন পাব যে এই চেনেলটোৱে এটা ভিডিঅ' আপলোড কৰিছে, আৰু তেতিয়াই তেওঁলোকে সেই বিষয়টো জানিবৰ কাৰণে মোৰ চেনেললৈ আহিব পাৰিব। এতিয়া আহোঁ আজিৰ বিষয়লৈ। উচ্চতৰ মাধ্যমিকৰ বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে মোৰ মেছেঞ্জাৰত মেছেজ দি অলংকাৰৰ কেইটামান ভাগৰ বিষয়ে ক'বলৈ অনুৰোধ জনাইছে, আৰু তেওঁলোকৰ আগত মই আজি সেই ভাগসমূহ দাঙি ধৰিবলৈ চেষ্টা কৰিম। প্ৰথমে আহোঁ অনুপ্ৰাস অলংকাৰলৈ। শুনিবলৈ শুৱলা হোৱাকৈ সদৃশ ব্যঞ্জন বৰ্ণৰ যুক্তভাৱেই হওক বা বিযুক্তভাৱেই হওক, অৰ্থাৎ লগ লাগি থকাভাৱে, যুক্ত হৈ থকাভাৱে বা লগ লাগি নথকাকৈ বাৰে বাৰে উচ্চাৰিত হ'লে তাক অনুপ্ৰাস অলংকাৰ বুলি কোৱা হয়। এইখিনিতে আমি এটা উদাহৰণ দিব পাৰোঁ। জগজন জীৱন অজন জনাৰ্দন দনুজ দমন দুখ হাৰি মহদানন্দ কন্দ পৰমানন্দ নন্দ নন্দন বনচাৰী। এই উদাহৰণটো মন কৰিলে আমি দেখিম যে ইয়াত বৰ্গীয়া জ, দন্তীয়া দ বিযুক্ত হৈ আৰু দন্তীয়া নয়ে দয়ে আন্দ যুক্ত হৈ বাৰে বাৰে উচ্চাৰিত হৈছে, ফলত ই অনুপ্ৰাস অলংকাৰলৈ ৰূপান্তৰিত হৈছে। ই অনুপ্ৰাস অলংকাৰৰ ভাগ তিনিটা, অন্ত্যানুপ্ৰাস, বৃত্যানুপ্ৰাস আৰু চেকানুপ্ৰাস। অন্ত্যানুপ্ৰাস, যি অনুপ্ৰাসত শেষৰ বৰ্ণকেইটাৰ অনুপ্ৰাস ঘটে তাকে অন্ত্যানুপ্ৰাস বুলি কোৱা হয়। যেনে গড়গাঁও কৰগাঁও, কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ। এই উদাহৰণটোত তল যাওঁ আৰু পাওঁৰ শব্দ দুটাৰ মাজত অনুপ্ৰাস ঘটিছে। বৃত্যানুপ্ৰাস, এটা বা অনেক বৰ্ণ দুবাৰ বা তাতোতকৈ বেছি উচ্চাৰিত হ'লে তাক বৃত্যানুপ্ৰাস বুলি কোৱা হয়। যেনে থাত প্ৰকটপটু কৌটি কৌটি কপি গিৰিগড় গড়পদ ঘাৱে। এই উদাহৰণটো যদি আমি চাওঁ তেতিয়াহ'লে আমি তাত দেখিম যে মূৰ্ধন্যত ক, প, গ আৰু ৰ এই বৰ্ণকেইটা বাৰে বাৰে উচ্চাৰিত হৈছে। চেকানুপ্ৰাস, দুটা বা তাতোধিক বৰ্ণ একেটা ক্ৰমতে সংযুক্তভাৱে হওক বা বিযুক্তভাৱে হওক দুবাৰ উচ্চাৰিত হ'লে তাক চেকানুপ্ৰাস বুলি কোৱা হয়। এইখিনিতে এটা আমি উদাহৰণ দিব পাৰোঁ। দুইটো দুয়ো নাহি তুষ্টি হানে ব্ৰজ সমমুষ্টি। এই উদাহৰণ দুটাত দন্তীয়া দত হুচুকাৰ যুক্ত আৰু মধুনীয়া হয় মধুনীয়া তয় আস্ততাত হৰ্চৰিকাৰ বিযুক্ত বৰ্ণ দুবাৰ উচ্চাৰিত হৈছে। যমক, বিভিন্ন অৰ্থযুক্ত একে আকাৰৰ শব্দ দুটাৰ প্ৰয়োগকে যমক অলংকাৰ বুলি ক'ব পাৰোঁ। যেনে ৰাতিপুৱা উঠিয়েই তিনি চিলিম ভাং, বোম বোম বুলিবোপাই টোপনিটো ভাং। এই উদাহৰণটোত প্ৰথম ভাং শব্দটোৱে নিচাজাতীয় দ্ৰব্য আৰু দ্বিতীয় ভাং শব্দটোৱে টোপনি ভঙাৰ কথা বুজাইছে, অৰ্থাৎ ই সাৰ্থকভাৱে এটা যমক অলংকাৰত পৰিণত হৈছে। শ্লেষ অলংকাৰ, শ্লেষ মানে হৈছে লগ লাগি থকা। এটা বাক্যত এটা শব্দই দুই বা তাতোধিক অৰ্থ যুক্ত হৈ থাকিলে বা লগ লাগি থাকিলে তাকে শ্লেষ অলংকাৰ বুলি আমি ক'ব পাৰোঁ। উদাহৰণস্বৰূপে নৰক বিনাশন কৃষ্ণ, এই বাক্যটোত আমি মন কৰিলে দেখিম
নৰক নামৰ যিজন অসুৰ, সেই অসুৰজনক বধ কৰোতা কৃষ্ণক বুজোৱাৰ লগতে নৰক নামৰ ঠাইৰ ভয় নাশ কৰোৱা কৃষ্ণকো বুজাইছে। গতিকে ই শ্লেষ অলংকাৰত পৰিণত হৈছে। উপমা স্পষ্ট আৰু বৈচিত্ৰ্যপূৰ্ণ সাদৃশ্যকে উপমা বুলি কোৱা হয়। এই সাদৃশ্য গুণগতও হ'ব পাৰে, ক্ৰিয়াগতও হ'ব পাৰে, অথবা গুণ আৰু ক্ৰিয়া উভয়গত হ'ব পাৰে। উদাহৰণস্বৰূপে মোৰ এই হিয়াখনি জেতুকা পাতৰ দৰে সেউজীয়া বননিৰ বৰণেৰে ঢকা। ইয়াত হিয়াখন জেতুকা পাত, সেউজীয়া বননিৰ বৰণ ইত্যাদি শব্দবোৰে কেনেকৈ গুণগত, ক্ৰিয়াগত অথবা গুণ আৰু ক্ৰিয়া উভয়গতভাৱে সাদৃশ্য প্ৰকাশ কৰিছে তাক এনেদৰে দেখুৱাব পাৰি। যিহেতু আমি আগৰ ভিডিঅ'ত উল্লেখ কৰিছিলোঁ যে উপমাৰ অংগ চাৰিটা, উপমেয়, উপমান, সামান্য ধৰ্মৰ তুলনাবাচক শব্দ, আৰু সেইকেইটা কেনেদৰে উপমান কি, সামান্য ধৰ্ম কি, উপমেয় কি, তুলনাবাচক শব্দ কি, এইখিনি আমি সেই ভিডিঅ'ত আলোচনা কৰিছিলোঁ। এতিয়া এই উদাহৰণটো যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখিম যে হিয়াখন উপমেয়, অৰ্থাৎ হিয়াখনক তুলনা কৰা হৈছে। কাৰ লগত তুলনা কৰা হৈছে? উপমানৰ লগত, অৰ্থাৎ জেতুকা পাতৰ লগত। আৰু ইয়াত ব্যৱহাৰ কৰা দৰে শব্দটোৱে হৈছে তুলনাবাচক এটা শব্দ, আৰু সেউজীয়া বননিৰ বৰণ সেইটো হৈছে সামান্য ধৰ্ম, অৰ্থাৎ ই গুণ আৰু ক্ৰিয়া দুয়োটাৰে ধৰ্ম প্ৰকাশ কৰিছে। উপমাৰ আমি চাৰিটা ভাগ পাওঁ, পূৰ্ণোপমা, মালোপমা, লুপ্তোপমা আৰু সমানোপমা। পূৰ্ণোপমা, যি উপমাত উপমাৰ আটাইকেইটা অংগ উপস্থিত থাকে তাকে আমি পূৰ্ণোপমা বুলি কওঁ। উদাহৰণস্বৰূপে নৃপতিৰ মাজেৰে ৰজা প্ৰকাশন্ত বহি গ্ৰহগণ মধ্যে যেন পূৰ্ণিমাৰ সখী। এই উদাহৰণটোত নৃপতিৰ মাজে ৰজা এইটো হৈছে উপমেয়, প্ৰকাশন্ত হৈছে সামান্য ধৰ্ম, যেন হৈছে তুলনাবাচক শব্দ, পূৰ্ণিমাৰ সখী হৈছে উপমান। মালোপমা, একেডাল সূতাতে বহুত ফুল দি মালা গোঁঠাৰ দৰে এটা উপমেয়ৰ লগত কেইবাটাও উপমানৰ সম্বন্ধ ঘটিলে তাক আমি মালোপমা বুলি কওঁ। উদাহৰণস্বৰূপে তেওঁ আছিল ব্ৰজৰ দৰে কঠিন, অথচ কুসুমৰ দৰে কোমল, কাণৰ দৰে পোন আৰু তৰুৰ দৰে সহিষ্ণু। এই উদাহৰণটোত এজন মানুহক উপমেয় আৰু তেওঁৰ তুলনা কৰা হৈছে ক্ৰমে ব্ৰজ, কুসুম আৰু কাৰৰ লগত, লগতে তৰুৰ লগতো। গতিকে ই হৈ পৰিছে এটা সাৰ্থকভাৱে মালোপমা। লুপ্তোপমা, যি উপমাত উপমাৰ অংগকেইটাৰ এটা, দুটা বা তিনিটা অংগ লুপ্ত হৈ থাকে কিন্তু বিচাৰত আটাইকেইটা অংগই আমি ধৰা পেলাব পাৰোঁ তাকে লুপ্তোপমা বুলি ক'ব পাৰোঁ। যেনে কমল দলজল চিত্ত চঞ্চল থিৰ নুহে তিল এক, এই উদাহৰণটোত তুলনাবাচক শব্দ দেখা পোৱা নাযায় কিন্তু বিচাৰ কৰি চালে তুলনাবাচক শব্দ অবিহনেও এই বৰগীতাংশত আমি চঞ্চল চিত্তৰ যি চঞ্চলতা তাৰ তুলনা বা লুপ্ত হৈ থকা আটাইকেইটা উপমাৰ অংগ আমি ধৰা পেলাব পাৰোঁ। সমানুপমা বা আন্বয়, উপমেয় আৰু উপমান যদি অভেদ হয়, অৰ্থাৎ উপমেয়কে উপমানৰূপে যদি ব্যৱহাৰ কৰা হয় তাক সমানুপমা বা আন্বয় বুলি কোৱা হয়। যেনে তোমাৰ তুলনা প্ৰভু তুমিয়েহে মাথো, এই উদাহৰণটোত উপমেয় আৰু উপমান অভেদ কৰি দেখুওৱা হৈছে, অৰ্থাৎ ভগৱন্তক ভগৱন্তৰ লগতেই তুলনা কৰি দেখুওৱা হৈছে। অতিশয়োক্তি, উপমেয়ৰ সলনি কেৱল উপমানক ব্যৱহাৰ কৰিলে নাইবা কোনো বস্তু অতিপাত বেছি বঢ়াই বা তুতাই ক'লে তাক অতিশয়োক্তি বুলি কোৱা হয়। যেনে মুখৰ পৰা মৌ বব ধৰিছে, অৰ্থাৎ মৌৰ নিচিনা ভাল লগা কথা কৈছে। মানুহৰ যিহেতু মুখৰ পৰা মৌ ওলাব নোৱাৰে সেয়ে এই কথাক মৌ, যি কথাত তুলনা কৰা হৈছে, কথাক মৌৰ লগত তুলনা কৰা হৈছে, এই ক্ষেত্ৰত এইখিনি হৈছে অতিশয়োক্তি। অপ্ৰস্তুত প্ৰশংসা,
কবলগীয়া কথাটো গোপনকৈ ৰাখি আন এটা কথাৰ দ্বাৰা তাক প্ৰশংসা কৰাকেই অপ্ৰস্তুত প্ৰশংসা বুলি কোৱা হয়। যেনে কেলৈ ফুলিলি ৰূপহী মদাৰৈ, কেলৈ পেলালি কলি, গুৰুকো নালাগে গোঁসাইকো নালাগে, থাকে তলে ভৰি পৰি। এই উদাহৰণটোত মদাৰ ফুল যে সুন্দৰ তথাপিও তাক যে কোনো কামত ব্যৱহাৰ কৰা নহয়, কেৱল তল ভৰিহে পৰি থাকে, এই কথা বুজাবলৈকে এনেদৰে প্ৰকাশ কৰা হৈছে। সেই কথাষাৰ পোনপটীয়াকৈ ক'লেও হয়তো এই কথাখিনি আমি জ্ঞাত হ'লোহেঁতেন, কিন্তু ইমান সুন্দৰকৈ বৰ্ণনা কৰাৰ ফলত ই অপ্ৰস্তুত প্ৰশংসা অলংকাৰত পৰিণত হৈছে। আজি অনুৰোধ হিচাপে অহা অলংকাৰ বিষয়ক চমুটোকা ইমানেই। পৰৱৰ্তী পৰ্যায়ে আৰু যদি চমুটোকা জানিবলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিলেই হ'ল।